back to my YouTube channel friend. আমি আজি যাম পৃথিবীৰ ভিতৰতকৈ ক্ষুদ্ৰতম নদী দ্বীপ উমানন্দলৈ যাম। উমানন্দলৈ যাই ভিডিওটো ধুনীয়া হ'ব, ভাল লাগিব। এটা প্ৰাকৃতিক পৰিৱেশৰ মাজত আমি ভিডিঅ' বনাবলৈ চেষ্টা কৰিম। আমি এতিয়া বাইকত এইখিনি কেন্দুকোনালৈ যাওঁ। কেন্দুকোনাত টিকট কাটিছোঁ, ট্ৰেইনত যাম। 9:30 ট্ৰেইন আছে, 9:30 ট্ৰেইনখনত যাম। যাই পেলাই ট্ৰেইনত গুৱাহাটী পল্টন বজাৰৰ পৰা প্ৰায় 1.5 কিলোমিটাৰ প্লেনেটেৰিয়ামৰ পিছফালে যোনটো ঘাট আছে সেইটো ঘাটত আমি যাব লাগিব। আৰু ভিডিঅ'টো চাই থাকক, জবৰদস্ত হ'ব। আজি ভিডিঅ'টো ভাল লাগিব এটা। এতিয়া আমি কেন্দুকোনা ষ্টেচন পালোঁ। কেন্দুকোনা ষ্টেচনত এয়াৰ ট্ৰেইন আহি পাইছে, ট্ৰেইনত উঠিম আমি। এতিয়া উঠি পেলাই এতিয়া যাব, ট্ৰেইন যাব। ট্ৰেইন ক্ৰচিং আছে, ক্ৰচিং হোৱাৰ পিছত আমাৰ যাত্ৰা আৰম্ভ হ'ব। চাই থাকক আজি ধামাকা হ'ব, প্লেট কেনেকুৱা আহি জনাব, ভাল লাগিব। দলং পালোঁ, গুৱাহাটী পালোঁ আমি। এয়া মই বাবু ব্ৰহ্মপুত্ৰ। পূজা পাতল কৰিলোঁ, কৰি পেলাই আহিলোঁ। আৰু ভিতৰত কেমেৰা লওঁ নাই কাৰণে আপোনালোকক দেখুৱাব নোৱাৰিলোঁ। একদম ভাল পৰিৱেশ এটা। আহি পালোঁ আমাৰ লক্ষ্যস্থান উমানন্দ। পৃথিৱীৰ ভিতৰত অতিকৈ ক্ষুদ্ৰতম নদী দ্বীপ উমানন্দলৈ আহি পালোঁ আমি। অলপ পৰিৱেশটো দেখুৱাই আছোঁ কেনেকুৱা ধৰণৰ। এইটোৱে এইটো মেইন মন্দিৰ, এইটো শিৱ মন্দিৰ। ধুনীয়া এটা পৰিৱেশৰ মাজত আছোঁ। এয়া মহাপ্ৰভু বেদনাথ মন্দিৰ বুলি কৈছে, আৰু এইটো শিৱ মন্দিৰ। 1694 চনত আহোম স্বৰ্গদেউ গদাধৰ সিংহই গড়গুৰীয়া সন্দিকৈৰ ফুকনৰ উমানন্দ মন্দিৰ নিৰ্মাণ কৰিবলৈ আদেশ দিছিল। এইটো ব্ৰিটিছসকলে মৌৰ পিকক আইলেণ্ড বুলিও কৈছে, পিকক আইলেণ্ডৰ নাম দিছে। ধুনীয়া এটা পৰিৱেশ। চাৰো দিশটো আমি দেখুৱাই আছোঁ।
হেৰি এইটো হেৰি ব্ৰহ্মপুত্ৰ নদী, ব্ৰহ্মপুত্ৰ নদী এইটো মেইন মন্দিৰ। এইটো গণেশ মন্দিৰ আৰু এইটো নিগনি, ইয়াতে বিশ্বাস এটা আছে যে ইয়াৰ কাণত কিবা ক'লে ফচলে পৰিণত হয় বুলি এটা বিশ্বাস আছে। এইটো গণেশ মন্দিৰ, ধুনীয়া এটা পৰিৱেশ। যাওঁ এতিয়া ঘৰত, বহুত দেৰি হ'ল, 3টামান বাজিল, ফেৰিও আছে, টাইমত 3টামান বাজাত হেৰি আছে। ভিডিওটো যদি ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্রাইব কৰি থৈ দিব, আৰু সঁহাৰি জনাব আৰু কেনেকুৱা হৈছে জনাব। ভিডিওটো বনাবলৈ চেষ্টা কৰিছোঁ। খাই লওঁ, খাই লৈ পেলাই আমি ঘৰত যাওঁ। সবসাইব করে দিয়া যে যে করা নাই, তারা বলো পয়সা না যায় না, সবসাইব করে দিবি, অল্প সাপোর্ট দাবো, সবসাইব করে দিবা।